হেল্ল' এভৰিৱান সকলোকে মোৰ চেনেল কৃষ্ণামণি ব্লগছৰ অন্য এটা ভিডিঅ'লৈ মই কৃষ্ণামণিয়ে স্বাগতম জনালোঁ আজিৰ এই ভিডিঅ'টো ৰাতিপুৱাই ষ্টাৰ্ট কৰিছোঁ এই ফুলপাহৰ পৰা কি ধুনীয়াকৈ ফুলখিনি ফুলি আছে ভাবিলোঁ আপোনালোককো এবাৰ দেখাওঁ মই শ্বৰ্টছ ভিডিঅ'ত দিছোঁ কেইবাটাও ফুলৰ ভিডিঅ' তথাপিতো ভাবিলোঁ ফুলনিখন অকণমান সৰুকৈ আপোনালোকক দেখাওঁ এয়া দেখিছো ন কি ধুনীয়াকৈ ফুলি আছে এয়া তাৰপিছত ৰাতিপুৱা গৰম পানী খালোঁ খাই কৰি আজৰি হোৱাৰ পিছত এতিয়া খাবলৈ লৈছোঁ এয়া এলমণ্ড ৰাতিপুৱা মই এলমণ্ড আৰু ৱালনাটে খাওঁ আৰু খাই কৰি হোৱাৰ পিছত অলপমান সময়ৰ পিছত খাবলৈ লৈছোঁ চাহ আজি চাহৰ লগত খাবলৈ লৈছোঁ মিঠাই এই সময়খিনিত মিঠাই খাবলৈ ইমান মন গৈ থাকে সেইকাৰণে মিঠাইৰ লগতে আজি চাহ খাব লৈছোঁ চাহ খাই আজৰি হৈ আমি দুয়ো আহিলোঁ এয়া মহাভৈৰৱ মন্দিৰলৈ প্ৰেগনেণ্ট হোৱাৰ পিছতে ভাবিছিলোঁ মহাভৈৰৱ মন্দিৰলৈ যাম আৰু এওঁৰো অফিচ বন্ধ হোৱাত দুয়োজন আহিলোঁ আজি মহাভৈৰৱ মন্দিৰত এয়া মই আপোনালোকক অকণমান মন্দিৰৰ পৰিৱেশ দেখাইছোঁ এয়া আমি সেৱা কৰি আহিলোঁ সেৱা কৰি আহি পেলাই এইডোখৰতে অলপ সময় ৰখিছোঁ আৰু ভাবিছোঁ ইয়াতে ফটো দুখনমান উঠোঁ আহিছোঁ যেতিয়া এয়া মই আৰু হাজবেণ্ড আমি দুজন আৰু মন্দিৰত এয়া ভিৰ আছিলে দেই সেইদিনা মন্দিৰৰ পৰা আহি পেলাই আমি দুয়ো খাব খাবলৈ লৈছোঁ ফ্ৰাইড ৰাইচ যোৱাকালি ভাত আছিলে সেইখিনিকে ধুনীয়াকৈ ভাজিলোঁ আৰু লগত এয়া চানা লৈছোঁ আৰু লৈছোঁ নেমু নেমু লৈ পেলাই এনেদৰে আজি ৰাতিপুৱা আমি খাবলৈ লৈছোঁ এতিয়া মন্দিৰৰ পৰা অহাৰ পিছত চিম্পুলকৈ খাই তেনেকৈয়ে থৈ দিলোঁ আৰু এতিয়া মই ৰাতিৰ সাঁজ বনাব লৈছোঁ ৰাতিৰ সাঁজত আজি ফুলকবি বিলাহী আৰু লগত আছে ভাঙন মাছ ভাঙন মাছৰ লগত আজি ফুলকবি বনাম ভাবিছোঁ এয়া ভাঙোন মাছখিনি মই এতিয়া হালধি নিমখ ধুনীয়াকৈ ঘঁহিলোঁ আৰু ঘঁহি কৰি ফ্ৰাই কৰি আছোঁ আৰু ভাঙন মাছ ফ্ৰাই কৰি খায়ো মোৰ বহুত ভাল লাগে এয়া মই এতিয়া ফ্ৰাই কৰি আছোঁ তাৰপিছত মই ফুলকবিৰ লগত ধুনীয়াকৈ জোল বনাম নেক্সট ডে' মৰ্ণিং আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যোৱাকালি আৰু ভাত বনাই খালোঁ তাৰপিছত মই ভিডিঅ' কৰা নহ'লেই সেইকাৰণে আজি ৰাতিপুৱা ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ এয়া ৰাতিপুৱা খাবলৈ লৈছোঁ চাহ আজি চাহৰ লগত দেখিছেনে মিঠাই আজি মিঠাই খুটিয়ে চাহকাপ খাবলৈ লৈছোঁ আৰু এওঁ গৈ বজাৰ কৰি আহিলে বজাৰৰ পৰা আনিছে এয়া শাক এয়া কি কি শাক আনিছে মই দেখাই দিছোঁ আৰু জলফাই খাবলৈ মন গৈ আছিলে জলফাইয়ো এওঁ আনিলেগৈ আৰু এয়া সৰিয়হ শাক ধনিয়া আৰু এয়া জলফাই জলফাই আৰু এইটো বন্ধাকবি এনেদৰে এওঁ পাচলি আজি ৰাতিপুৱাই গৈ বজাৰ কৰি আহিলেগৈ এতিয়া ভাবিছোঁ সৰিয়হ শাক ভাজোঁ এয়া সৰিয়হ শাকখিনি মই ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ ভাজিবৰ কাৰণে সৰিয়হ শাক কোনে কোনে ভাজি খাই ভাল পায় বাৰু জনাবচোন দেই কমেণ্টছত আৰু আনফালে এয়া জলফাই এটা পুৰি লৈছোঁ জলফাই পোৰা আৰু তাতে ধনিয়া জলকীয়া সকলোখিনি দি লৈছোঁ এনেদৰে আজি ৰাতিপুৱা সাজ খালোঁ আৰু তাৰপিছত এয়া দেখাব লৈছোঁ হাজবেণ্ডক কি কৰি আছে চাওকচোন আজি হাজবেণ্ডে এয়া আমাৰ বেবীৰ কাৰণে সৰু সৰু কাপোৰকেইখনমান ধুনীয়াকৈ ডেটল দি পেলাই ধুই দিছে যিহেতু এতিয়া বেবী আহিব আৰু তাৰ বেবীৰ কাৰণে সৰু সৰু কাপোৰ লাগিব এই ঘৰলৈ যাওঁতে মায়ে চাদৰ দুখনমান দি পঠাইছিলে তাকে হাজবেণ্ডে ধুবলৈ লৈছে এতিয়া ধুনীয়াকৈ ধুই কৰি মেলি থৈ থৈ দিম আৰু যেতিয়া টাইম আহিব তেতিয়াতো লাগিবই এইখিনি এয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এওঁ কৈছে বাহিৰত কাপোৰ মেলিবলৈ এয়া তেওঁ কাপোৰখিনি মেলি আছে আৰু মই মিটাৰ ছিষ্টেমতো এনেকৈ যে ঠাণ্ড কাপোৰ পাই যিখিনি গৰম কাপোৰ তেনেকুৱা কাপোৰো আনি থৈছোঁ সেয়াও ধুই কৰি এওঁ মেলি দিছে এওঁ যে এনেদৰে কাপোৰ মেলি আছে আৰু মই ভিডিঅ' কৰিছোঁ কিয় জানে দেই এইখিনি এটা স্মৃতি হিচাপে ৰৈ যাব আমাৰ বেবী ডাঙৰ হোৱাৰ পিছতো চাব পাৰিব যে দেউতাকে কিমানখিনি কৰিছিলে আমাৰ বেবীৰ কাৰণে সেইকাৰণে মই এইখিনি ভিডিঅ' কৰি ৰাখিছোঁ মাজে মাজে আলু খুলি আলু য'ত আছে তাৰ কাষে কাষে খালি আছে ভিডিঅ'টিৰ মাজতে মই আগৰ কিছুমান ভিডিঅ' ক্লিপ মই শ্বেয়াৰ কৰিব বিচাৰিলোঁ মোৰ ফাইভ মান্থ প্ৰেগনেঞ্চি চলি থকা সময়ৰ হয় এই ভিডিঅ'খিনি তেতিয়া ৰ'জো মোৰ লগতে আছিলেহি এয়া ৰ'জ আৰু মই গৈছোঁ ডক্টৰ তালৈ মোৰ চেক আপ আছিলে সেইকাৰণে গৈছিলোঁ আৰু সেইদিনা মোৰ এন'মেলি স্কেন কৰিছিলে আৰু স্কেন কৰি হোৱাৰ পিছত আমি হাজবেণ্ড আৰু মই বাহিৰত ৰখি আছোঁ ডক্টৰক দেখাবৰ বাবে ৰিপৰ্টখিনি আৰু এন'মেলি স্কেন কৰা দিনা প্ৰথম আমি দুয়ো আমাৰ বেবীক দেখা পালোঁ আৰু মনটো যে বহুত ভাল লাগি আছিলে সেইদিনাখন আৰু সেইকাৰণে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু ৰ'জ সেইদিনাখন যেতিয়া আমি ডক্টর দেখাব গলো তাইক কাউণ্টাৰতে থকা মানে থৈ গলো। থেকে থার্সগিয়ে তাই এলমণ্ড বাদাম পেন এটা দিলে যে সেইকাৰণে তাই বহুত ফূৰ্তি আমাক কৈ আছে তাকে আর মই মিউট মাৰি কথাখিনিকে কৈ দিছো কাৰণ তাতে বহুত হুলস্থুল হয়ে আছিলে সেইকাৰণে আৰু এয়া হল আমি এইথ মান্থ প্ৰেগনেঞ্চিৰ সময় চেক আপ যাওঁতে অকণমান ভিডিও কৰি থৈছিলোঁ তাই ক্লিপ শ্বেয়াৰ কৰিছোঁ আৰু আজিৰ এই ভিডিঅ'টো ইমানতে সময় লওঁ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিলে কমেণ্টছত জনাব বা